কি কি লাগে কৈ যাবি আৰু মই আনিহে দিম আৰু এতিয়া কৈ যাবি কম তো হেল্ল' এভরিওয়ান আপোনাক সকলোকে আকৌবাৰ স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ আজি এতিয়া সন্ধিয়াই হ'ল আৰু আবেলি হ'ল আজি একদম বিৰাট ভাল খবৰ এটা আপোনালোকক দিবলৈ আছে সেইকাৰণে ভিডিঅ'টো এতিয়া এইখিনিতে ষ্টাৰ্ট কৰিলোঁ ইমান ভাল খবৰ নহয় আপোনালোকক নজনাকৈ থাকিব নোৱাৰি এইফালে পিছফালে যে সব মানুহ বহি থকা দেখিছে এইবোৰ সব মোৰ ভাল খবৰটোৰ কাৰণে খবৰ ল'বলৈ অহা মানুহ লগতে কাক কি কি লাগে সেয়া ডিছকাছ চবেই কৰি আছে কোনে কি ল'ব এতিয়া আপোনালোকে চাগে ভাবিছে কেলে এইবোৰ কথা কৈ আছো মই স্ক্ৰীণত আপোনালোকে চাগে দেখিছে এতিয়া স্ক্ৰীণত মই দি দিছো সেই ভাল খবৰটো কিনো হয় একদম ওপৰত একো নকৰাকৈ পইচা ঘটিব পাৰিছো মই আৰু কেনেকৈ ঘটিছো সেয়া আপোনালোকক মই জনাই আছো বাৰু আপোনালোকেও ঘটিব পাৰিব একদম সহজতে একো নকৰাকৈ ঘৰতে বহি বহি ময়ো ঘৰতে বহি বহি একোৱে নকৰাকৈ পইচা ঘটিছো কম পইচা নহয় 90 লাখ টকা পাইছো একেবাৰতে সেইকাৰণে ভাবিলো যে আপোনালোকক ইমান ভাল খবৰটো নিদিয়াকে থাকিব নোৱাৰি 90 লাখ টকা একো নকৰাকৈ আৰু এতিয়া বেটা কি লাগে কৈ দিয়া মোক লাগিব এখন গিয়াৰ চাইকেল তাৰপিছত আৰু কি লাগিব iPhone 13 Pro Max তাৰপিছত মোৰ 90 লাখ টকা যাবগৈ এতিয়া 3 লাখ 4 লাখমান গলে কি যাব তুমি মই শুনো দাই যাবলৈ এখন থাৰ আৰু এইফালে আমাৰ মিষ্টাৰক কি লাগে নকয় আৰু এই 90 লাখ টকা মই কেনেকে পালো আপোনালোকে জানিবলৈ খুব মন গৈছে মই আপোনালোকক জনাই আছো বাৰু 90 লাখ টকা কেনেকে পালো পাৰ্টি পাৰ্টিটো বাৰু এক্সট্ৰা হবই ডবল পাৰ্টি হব 90 লাখ টকা মই নহলে কি কৰিম বাৰু কত থম কি কৰিম কি লম মই এতিয়া সপোন দেখোতে দেখোতে একদম মানে পাগল হৈ গৈছো এইফালে দেউতাক কি লাগিব আমাৰ দেউতাক কি লাগিব দেউতা কৈয়ে দিলে দেউতাক বোলে এণ্ট্ৰক লাগে তেতিয়াহলে আপোনালোকে দেখিলে সপোন দেখিলে সপোন দেখিলে কিমান সপোন পইচা ঘটিবৰ কাৰণে মানুহে কি কি কৰা নাই কিমান কষ্ট কৰে ইউটিউবৰ ভিডিঅ' দিয়ে বহুত কিবা কিবি একদম কষ্ট কাম কৰে কিন্তু মই একো নকৰাকৈ 90 লাখ টকা পালো আৰু এই 90 লাখ টকা ক'ত পালো ইউটিউবৰ পৰা নাই পোৱা খালি দেই আপোনালোকে এইটো ভুল নুবুজিব ইউটিউবত পাইছো বুলি কৰবাৰ পালো মই আপোনালোকক কৈ আছো বাৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব নহলে বহুত বেছি মিছ কৰিব হয়তো কাইলৈ আপোনালোকেও পাই যাব পাৰে 90 লাখ টকা যদি ভিডিঅ'টো অকণমান চাই পেলাই এইকণ চাই বাকীখিনি নাচায় তেতিয়াহ'লে আপোনালোকৰ 90 লাখ টকা লোকচান হ'ব পাৰে গতিকে আপোনালোকে দেখিলে স্ক্ৰীণত মই দি দিছো 90 লাখ টকা মই পালো বুলি সঁচা নাই মিছা তেতিয়া বিশ্বাস আপোনালোকৰ চাগে নিশ্চয় হৈছে গতিকে ভিডিঅ'টো চাই থাকিব 90 লাখ টকা গোটেই কাহিনী মই কৈ আছো কেনেকৈ পালো ক'ত পালো আৰু এতিয়ালৈকে পইচাটো মই আনিলো নে নাই মোৰ নিজৰ একাউণ্টলৈ গোটেইখিনি কম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব এয়া 90 লাখ টকীয়া পাৰ্টি আমাৰ ঘৰত আৰম্ভ হৈয়ে আছে কালিৰ পৰা কৈ আছো কালিৰ পৰা খাই আছো মানে 90 লাখ টকা পোৱা ফুৰ্তিয়ে ফুৰ্তি এইবাৰ দেউতা বিৰাট ফুৰ্তি লাগিছে 90 লাখ টকা পাইছো বোৱাৰীয়েকে 90 লাখ টকা ঘটিছে একো নকৰাকে হয় না দেউতা হা কেনেকুৱা লাগিছে বুলি কলা চানিলো মই ভাল লাগিছে বেয়া লাগিছে চবৰে বিৰাট ফূৰ্তি 90 লাখ টকা পাইছো আৰু ইমান ওপৰতে আৰু মই সেইটো কাৰণে চবকে সেইটো ফূৰ্তিতে চাহ বনাই খুৱাইছো কফি ইছৰাম কফি বুলি কৈছিলে আকৌ মই গাখীৰ চাহ বুলি কাৰণে কৈ পালো নহয় এইফালে বাইদেউকো বনাই আনি দিছো আৰু একদম ওচৰত কাপোৰ 90 লাখ টকা কাপোৰ কেইযোৰ ল'ব নি আপুনি ইমান কম বস্তু পইচা দিব নোৱাৰো দেই মই এতিয়া লাখত লৈ কথা নাপাতো তাৰমানে 50 হাজাৰ মান দাদা ঠিক কথা কৈছে আছে 90 লাখ টকা যদি মই নিৰ্দিষ্ট বস্তু এখন খোৱাব নোৱাৰো মানুহক কেনেকে হব তেতিয়াহ'লে ভিডিঅ'টো আগলৈ চাই থাকক আপোনালোকে 90 লাখ টকা পোৱা গোটেই কাহিনী মই কৈ আছো কি 90 লাখ 20 লাখ নহয় কমাই দিছো তুমি 90 লাখ টকা পোৱা ফূৰ্তি আমাৰ ঘৰত ক'ব নালাগে কালিৰ পৰা একদম পাৰ্টি হৈ আছে কালি কুকুৰা আনিলো লোকেল মুৰ্গী ব্ৰইলাৰ তাৰপিছতে গাহৰি
সব আমি কালি পৰা কেতিয়া কোনি আনিলে কালি পৰা গাহৰি খোৱা নাছিলা নে কোনখন মুখে খালো কালি ৰঙালাও গাহৰি পটল দি তোমাক এক্সট্ৰাকে এখন বনাই খোৱা নাছিলো কালি চকেট শিলা খাই পাঠফলা এইবোৰ খাই পাঠফলা মানুহ কালিৰ পৰা ইমান পাৰ্টি দি আছো 90 লাখ টকাৰ পাৰ্টি আৰু 90 লাখ টকা আপোনালোকৰ স্ক্ৰীনত দেখালো যদিও আকৌ এবাৰ মই দেখাই দিছো এইটো উল্টা হৈ গৈছে এনেকে দেখাব লাগিব তেতিয়া চিধা হব মই দেখাওঁতে খেলি মেলি হৈ গৈছে মই আপোনালোকক পঢ়িয়ে শুনাম বাৰু 90 লাখ টকা কেনেকৈ ক'ত পালো মই আপোনালোকেও পাব পাৰে আপোনালোকেও সেই কোনোবা আপোনালোকৰ কপাল ফুলিব পাৰে 90 লাখ টকা আপোনালোকে পাব পাৰে মানে মোৰ ভাগৰ ইমানে ইমান ইমান ঘৰখনত মানে হুলস্থুল পৰিৱেশ এটা হৈ গৈছে বিয়া বিয়া লাগি গৈছে মানে এনেই ওপৰতে 90 লাখ টকা এটা কোনোবাই পালে কেনেকুৱা ভাল লাগিব আপোনালোকে ভাবকচোন এতিয়া আপোনালোকক মই 90 লাখ টকা পোৱা মেছেজটো আগতে যে মোলৈ মই যে 90 লাখ টকা পালো তাৰ মেছেজটো মোলৈ আহিলে আপোনালোকক মই পঢ়ি এবাৰ শুনাই দিওঁ মেছেজটো দিছে আহিছে কি বুলি আহিছে আপোনালোকক মই পঢ়ি শুনাইছো ইয়াৰ মোবাইল নাম্বাৰ হেজ অন 90 লাখ ৰুপিজ ফ্ৰম মাইক্ৰ'ছফ্ট কোম্পানী ইন ইউকে চেণ্ড ইয়াৰ নেম এড্ৰেছ কল নং এজ আৰু ছেক্স টু আপোনালোকক এই মেছেজটো দি পেলাই কৈছে যে এই তলত দিয়া তলত এটা লিংক দিছে এই লিংকটো ক্লিক কৰি পেলাই তালৈ মেছেজ কল কৰিবলৈ কৈছে আৰু মোৰ ফুল এড্ৰেছ দিবলৈ কৈছে তাৰপিছতে মোৰ মই পোৱা 90 লাখ টকাটো মই যে উইনাৰ হ'লো মোৰ নাম্বাৰটো যে মোৰ কল ফোন নাম্বাৰটো উইনাৰ হ'ল সেই 90 লাখ টকা মোৰ একাউণ্টত বোলে জমা কৰি দিব আপোনালোকে বাৰু ভাবিছে নেকি সঁচাকেই মই 90 লাখ টকাটো পাম বুলি এনেকুৱা মেছেজ আপোনালোকলৈও আহিব পাৰে কেতিয়াও বিশ্বাস নকৰিব যদি বিশ্বাস কৰে আপোনালোকৰ একাউণ্টত থকা সেই 90 টকাটো যাবগৈ বেলেগৰ ওচৰলৈ তেওঁলোক হ'ব লাখ কোটিপতি আৰু আমাক ভিক্ষাৰী বনাই যাব গতিকে এনেকুৱা মেছেজবোৰ আপোনালোকলৈও আহিব পাৰে গতিকে আপোনালোকক মই এই মেছেজটো দেখাই দিলোঁ স্ক্ৰীনত মই দি দিছো এনেকে দেখালে আপোনালোকে উল্টাকে দেখিব গতিকে আপোনালোকক এইটো মেছেজকে মই দিব বিচাৰিছিলো যে যদি এনেকুৱা মেছেজ আপোনালোকলৈ আহে কেতিয়াও বিশ্বাস নকৰিব কেতিয়াও আপোনালোকে ভুল নকৰিব যে 90 লাখ টকা সঁচাকে পালো বুলি যদি ভুল কৰে আপোনালোকে যদি সেই বেছিকৈ এক্সাইটেড হৈ পেলাই 90 লাখ টকা পালো বুলি যদি আপোনালোকে এই ভুলটো কৰি দিয়ে মেছেজ দিয়ে ফোন কৰে বা এড্ৰেছটো দি দিয়ে তেতিয়াহ'লে হয়তো বহুত কিবা কিবি হৈ যাব পাৰে এইটোৱে আপোনালোকক মেছেজ দিব লগা আছিলে মই 90 লাখ টকা মোক নালাগেও মই পোৱাও নাই ইমান সহজতে পোৱা পইচা মোক নালাগে মই কষ্ট কৰিম আপোনালোকে মোক সহায় কৰিব ছাপৰ্ট কৰিব আপোনালোকৰ সহায় আৰু ছাপৰ্টৰ কাৰণে মই যি যেতিয়া পাম পইচা সেইটো পইচাহে মোৰ নিজৰ পইচা আৰু মই ল'ম সেই পইচাটো কিন্তু এনেকৈ ওপৰতে পোৱা পইচা মোক নালাগে আৰু বাইদেউক লাগে বোলে মোক নালাগে বাইদেউ একাউণ্ট নাম্বাৰটো দিলে বোলে বাইদেউ আকৌ উল্টাই একাউণ্টত পইচা ভৰাইহে দিব লাগিব দুখ লাগিব হেনো তাৰপিছতে আৰু এটা আপোনালোকক আপোনালোকক বেয়া খবৰটো দিলো মানে আপোনালোকক এটা ভাল মেছেজ দিলো তাৰপিছত মই এতিয়া আপোনালোকক এটা ভাল খবৰ দিম যিটো সঁচা এইটো মিছা নহয় খালি দেই এইটো একদম সঁচা এটা ভাল খবৰ দিম আৰু সেই ভাল খবৰটো দিবলৈ আপোনালোকক মই গোটেইখিনি স্ক্ৰীনত দি দিম বাৰু আপোনালোকে বহুতেই মোক সুধি আছিলে মই এতিয়ালৈকে বহুত ডাঙৰ ইউটিউবাৰ হোৱা নাই ইউটিউবৰ পৰা এতিয়ালৈকে মই বহুত কিবা পোৱা নাই হয় বহুত মই সম্বন্ধ গঢ়িছোঁ বহুত ফ্ৰেণ্ড পাইছোঁ বন্ধু বান্ধৱী বহুত পাইছোঁ কিন্তু পইচা এতিয়ালৈকে মই এটকাও ইনকম কৰা নাই কিন্তু হয় মোৰ ভাগৰ এতিয়ালৈকে মানে মোৰ চেনেলত ডলাৰ গোট খাইছে কইনছ গোট খাইছে এতিয়ালৈকে আৰু কিমান কইনছ গোট খাইছে আপোনালোকে অলপ পিছত স্ক্ৰীনত দেখিবই মই গোটেইখিনি দেখাম আৰু বহুতে মোক সুধি আছিলে যে ডলাৰৰ পৰা ইণ্ডিয়ান ৰুপিজলৈ কেনেকৈ ট্ৰান্সফাৰ কৰিব পাৰি সেইটো মই আপোনালোকক এতিয়া স্ক্ৰীনত গোটেইখিনি দেখাই দিম আপোনালোকে স্ক্ৰীনত চাই গম পাব আপোনালোকেও আপোনালোকৰ যদি ডলাৰত আপোনালোকে চিনি নাপায় তেতিয়াহ'লে ডলাৰটো আপোনালোকে ইণ্ডিয়ান ৰুপিজলৈ ট্ৰান্সফাৰ কৰিব পাৰিব আৰু সেইখিনি মই স্ক্ৰীনত দি দিম আপোনালোকে সেইমতে কৰিব তেতিয়াহ'লে আপোনালোকেও আপোনালোকৰ ডলাৰটো ইণ্ডিয়ান ৰুপিজত দেখিব পাৰিব তেতিয়াহ'লে আহকচোন চাওঁ কেনেকৈনো মই ডলাৰৰ পৰা ইণ্ডিয়ান ৰুপিজ কৰিছিলোঁ ভিডিঅ'টো চাই থাকক প্ৰথমতে মই নিজৰ মোবাইলটো লৈছোঁ তাৰপিছতে মই স্ক্ৰীনখন উলিয়াই লৈছোঁ দেখিছেনে তাৰপিছতে মেনুখনলৈ গৈছোঁ তাতে আছে ক্ৰোম বুলি আৰু ক্ৰোম ব্ৰাউজাৰত মই ক্লিক কৰিছোঁ এয়া ক্ৰোম ব্ৰাউজাৰত ক্লিক কৰাৰ পিছতে অকণমান দেৰি ৰোৱাৰ পিছতে ওলাব ডেস্কবোৰ্ড আপোনালোকৰ ডেস্কবোৰ্ড ডাইৰেক্ট ওলাব পাৰে মোৰ খালি ইউটিউব মনিটাইজেশ্যন ওলাইছে মই ইউটিউব মনিটাইজেশ্যনত সেইকাৰণে ক্লিক কৰিছোঁ যাৰ ডেস্কবোৰ্ড ডাইৰেক্ট ওলায় তেতিয়াহ'লে তেওঁলোকৰতো ক'বই নালাগে মোক খালি যেনেকৈ ওলাইছে মই তেনেকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ তাৰপিছতে ওলালে ডেস্কবোৰ্ডখন মোৰ এতিয়াহে ওলাইছে দেখিছেনে 4 নম্বৰতে আছে এনালাইটিছটো মই চিন দি দিছোঁ এনালাইটিছত টিপাৰ পিছতে আহিব
এইখন মেনুখন গোটেইখন চাৰ্টখন দেখিলোঁ না, তাৰ তলত দেখিলোঁ ছেটিংছৰ চিনটো আছে। সেই ছেটিংছৰ চিম্বলত মই ক্লিক কৰিছোঁ। তাৰপিছত ছেটিংছৰ চিম্বলত ক্লিক কৰাৰ পিছতে ইয়াত ওলাইছে কাৰেঞ্চি। কাৰেঞ্চিৰ ছাইডত থকা সেই চিম্বলটোত মই ক্লিক কৰিছোঁ। তাৰপিছত ক্লিক কৰাৰ পিছতে ওলাব গোটেই কাৰেঞ্চি, নিজৰ নিজৰ কাৰেঞ্চি মতে আপোনালোকে নিজৰ ডলাৰ চেইনটো চেঞ্জ কৰি ল'ব পাৰে। আৰু মই এতিয়া কৰিম ইণ্ডিয়ান, আৰু ইণ্ডিয়ানটো মই বিচাৰি ল'ব লাগিব। আপোনালোকৰ সকলোৱে সুবিধা হোৱা মতে মই এনেকৈ ভিডিঅ' বনাই দিলোঁ। যিসকলে মোক পাৰ্চনেলি সুধি আছে তেওঁলোকৰ লগতে আৰু বহুতৰে সুবিধা হ'ব বুলি ভাবি পেলাই এনেকৈ ভিডিঅ' কৰি আপোনালোকৰ আগলৈ লৈ আনিছোঁ মই কেনেকৈনো ডলাৰৰ পৰা ইণ্ডিয়ান ৰুপিজ কৰিব পাৰি। এতিয়া মই ইণ্ডিয়ানত কৰি ল'ম, তাৰপিছতে আপোনালোকক দেখাম ডলাৰৰ পৰা ইণ্ডিয়ান ৰুপিছত কিমান হয়। আপোনালোকে চাই থাকক ইণ্ডিয়ান ৰুপিজ। এয়া মই ইণ্ডিয়ান ৰুপিছত ক্লিক কৰিলোঁ। ইণ্ডিয়ান ৰুপিছত ক্লিক কৰাৰ পিছতে সেই তলত যে আছে ছেভ চিনটো দেখিছেনে, সেই মই ছেভ চিনটোত ক্লিক কৰি দিলোঁ। আৰু এতিয়া আমাৰ ছেভ হৈ গ'ল ইণ্ডিয়ান ৰুপিছত। এতিয়া হওক YT ষ্টুডিঅ'লৈ ডাইৰেক্ট যাওঁ। YT ষ্টুডিঅ'ত গৈ পেলাই কিনো হ'ল ইণ্ডিয়ান ৰুপিছত কিমান হ'ল, কিমান আছিলে মোৰ ডলাৰ কইনছ কিমান গোট খাইছিলে আপোনালোকক গোটেইখিনি দেখিব আজি। এয়া চাওক 0.21 ডলাৰহে মোৰ, 21 পইণ্টহে মোৰ কইনছে অকল গোট খাইছিলে। আৰু সেই একইন্স কইনছত কিমাননো হয় ইণ্ডিয়ান ৰুপিছত, সেয়া আপোনালোকে এতিয়া দেখিব। এয়া চাওক ডলাৰৰ মতে 21 কইনছত ইণ্ডিয়ান ৰুপিছত হৈছে 15.93 টকা। এতিয়ালৈকে মোৰ ইউটিউবৰ পইচা 1 টকাহে জমা হৈছে। আপোনালোকে ভাবে চাগে, বহুতে ভাবে বহুত পইচা পাওঁ বুলি নাপাওঁ, আৰু 100 ডলাৰ হ'লেহে মই উলিয়াব পাৰিম। গতিকে আপোনালোকৰ 100% ছাপোৰ্ট লাগিব 100 ডলাৰ হ'বৰ কাৰণে। সকলোৱে ছাপোৰ্ট কৰিব, তেতিয়া মই 100 ডলাৰ হ'লে পইচা মই পাম, উলিয়াব পাৰিম। আৰু আপোনালোকক মই ক'ম কিমান পালোঁ কি কথা সকলো চাই থাকিব আপোনালোকে। আৰু মোৰ ভাগৰ পইচা এতিয়ালৈকে জমা হৈছে 15.93 টকা। আৰু 15.93 টকা মই উলিয়াব নোৱাৰোঁ। তেতিয়াহ'লে কি কয় 1 ডলাৰত কিমান হয় আপোনালোকে নিজে হিচাপ কৰি ল'ব। 21 কইনছত যদি 15 টকা হয় তেতিয়াহ'লে 1 ডলাৰত কিমান হয় আপোনালোকে নিজে হিচাপ কৰি চাই পেলাই গম পাবই। তেতিয়াহ'লে আগলৈ আৰু ভিডিঅ'টো চাই গৈ থাকক। আপোনালোকে বুজি পালেনে নিজৰ মোবাইলতে কেনেকৈ আপোনালোকে ডলাৰৰ পৰা ইণ্ডিয়ান ৰুপিজ কৰিব পাৰিব? নিজৰ মোবাইলতে আপোনালোকৰ পইচা কিমান সোমালে আপোনালোকে ইণ্ডিয়ান ৰুপিজত দেখিব, সেইখিনি মই আপোনালোকক ধুনীয়াকৈ বুজাই দিব পাৰিলোঁ বুলি ভাবিছোঁ। আৰু আপোনালোকে বহুতে জানিব বিচাৰি থাকে যে মই পইচা কিমান পাইছোঁ, কিমান ইনকম কৰিছোঁ ইউটিউবৰ পৰা। আপোনালোকে দেখিলে মই কেইটকা এতিয়ালৈকে ইনকম কৰিছোঁ, সেইকেইটকাই মই এতিয়ালৈকে ইনকম কৰিছোঁ, মানে মোৰ এতিয়ালৈকে দেখাই আছে। এতিয়ালৈকে মই নিজৰ একাউণ্টত ট্ৰান্সফাৰ কৰিব পৰা নাই। ট্ৰান্সফাৰ কৰিবলৈ হ'লে 100 ডলাৰ হ'ব লাগিব, আৰু সেই 100 ডলাৰ হ'বলৈ আপোনালোকৰ বহুত বেছি ছাপৰ্টৰ প্ৰয়োজন। আপোনালোকে বহুত ছাপৰ্ট কৰিব বুলি মই ভাবিছোঁ। যদি আপোনালোকে ছাপৰ্ট কৰে তেতিয়াহ'লে মোৰ 100 ডলাৰ হ'ব, আৰু 100 ডলাৰ হোৱাৰ পিছতে মই নিজৰ একাউণ্টলৈ আনিব পাৰিম। আৰু তেতিয়া আপোনালোকক নিশ্চয় মই জনাম মোৰ 100 ডলাৰ হ'ল, মই একাউণ্টলৈ ট্ৰান্সফাৰ কৰিলোঁ বুলি। তেতিয়াহ'লে আজি ভিডিঅ'টো আপোনালোকক চাই কেনেকুৱা লাগিলে সেয়া প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আৰু যদি ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, তেতিয়া মোৰ বহুত বেছি ভাল লাগিব। তেতিয়া ভাবিম যে মই কাৰোবাক সহায় কৰিব পাৰিছোঁ বুলি। নহ'লে মোৰলৈ অহা মেছেজটোৰ দৰে যদি বহুত বেলেগ বেলেগ মানুহলৈ মেছেজটো আহে তেতিয়াহ'লে কিছুমানে হয়তো নাজানিবলৈ এনেকুৱা ভুল কৰি পেলাব পাৰে, তেতিয়া তেওঁ একাউণ্টত জমা হৈ থকা পইচাকেইটকা হেৰুৱাব। গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, আৰু কেনেকুৱা লাগিলে সেয়া প্লিজ জনাব। আপোনালোকক মই উপকৃত কৰিব পাৰিলোঁ নে নাই মোৰ এই ভিডিঅ'টোৰ জৰিয়তে ডলাৰৰ পৰা কেনেকৈ ইণ্ডিয়ান ৰুপিজলৈ পইচাটো নিয়ে সেইখিনি আপোনালোকে দেখাই পেলাই আপোনালোকে উপকৃত হ'ল নে নাই মোক কমেণ্ট কৰি জনাব। আৰু যিসকলে মোক সুধি আছিলে তেওঁলোকৰ বহুত বেছি সুবিধা হ'ব। মই বহুত ডাঙৰ ইউটিউবাৰ নহয়, বহুত ডাঙৰ ইউটিউবাৰ হ'বলৈ হ'লে যদি আপুনি ডাঙৰ ইউটিউবাৰ কাৰোবাৰ লগত আপোনাৰ বহুত ভাল ফ্ৰেণ্ডশ্বিপ আছে তেতিয়া হয়তো আপুনি খুব সোনকালে পপুলাৰ হ'ব পাৰে। বা আপুনি যদি কোনো চেলিব্ৰিটি নহয় তেতিয়াহ'লে আপুনি কেতিয়াও নোৱাৰে, চেলিব্ৰিটি হ'ব লাগিব পটককেনে পপুলাৰ হ'বলৈ। মোৰ 1 বছৰ সময় লাগিলে এইখিনি কৰিবলৈ যাওঁতে, মনিটাইজেশ্যন হওঁতে, এই কেইটকা পইচা জমা হ'বলৈ মোৰ 1 বছৰ সময় লাগিছে। 1 বছৰ পিছত মই ইমানখিনি কৰিব পাৰিছোঁ। সেয়াই আজি আপোনালোকক ক'ব লগা আছিলে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানখিনি শেষ কৰিছোঁ। বাই বাই এভৰিওৱান।